তোমাৰ ভাল পোৱা নহয়, তোমাৰ জীৱন হ'ব বিচাৰিছিলোঁ, তোমাৰ সপোন নহয় দিঠক হ'ব বিচাৰিছিলোঁ। মোৰ আশা আছিল মাথো তোমাৰ এষাৰি মাত যদি তুমি কলা হয়। বাবু, তোমাৰ অবিহনে টোপনিয়ে নাহিব। নমস্কাৰ বন্ধুসকল, ভিডিঅ'টোত লাইক কৰিব আৰু যিমান পাৰে শ্বেয়াৰ কৰি দিব প্লিজ। আৰু আপোনালোকে কেনেকুৱা ধৰণৰ চাইৰী কবিতা শুনি ভাল পায় প্লিজ কমেণ্ট কৰি জনাই দিব, মই তেনেকুৱা ধৰণৰ দিবলৈ চেষ্টা কৰিম। আৰু যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব দ্য চেনেল। থেংক ইউ। ভিডিঅ'টো চাওক। সপোন দেখুৱাইছিলোঁ না দেখিছিলোঁ, কাৰণ জানো সপোন কেতিয়াও সঁচা নহয় বুলি। সপোনৰ কথা কিনো ক'ম, মই ধৰিবই পৰা নাছিলোঁ তোমাৰ ভালপোৱাবোৰে মিছা আছিল বুলি। মই গম পাইছোঁ মোৰ ভালপোৱা মোৰ ওচৰতে আছিল, তোমাৰ ওচৰ পোৱাগৈ নাছিল। মই এতিয়া অনথ কান্দি আছোঁ তুমি মোৰ ভালপোৱা বুলি।